কৰঙ নন হোৱা খৰ টুকুৰাই বাৰুকৈয়ে খোজোৱাই আছে। মই নীলাজৰ দৰে খোজোৱাই আছো এজাক জাকি থকাৰ অভিনয় কৰা টোপনি লালকাল মানুহৰ আগত। যোৱাবাৰ কৰবৰ পৰা আহি বাঁহনি জোপৰ তলত চিতাপি লোৱা বৃদ্ধজনে 1951 চন নে 1971 চনৰ ঘিয়াল আৰু 1985 চনত বাঁহনিৰ তলত হোৱা এলান্ধুৰে জাৰিসুকীয়ে অসুখত দিলে। গোটেই মানুহজাক শুই পৰে দি থক আৰু মই খোজোৱাই আছো। ধন্যবাদ। হেই গাইজ, আশা কৰোঁ আপোনালোকে ভালে আছে, বিনা কাৰণত ঘৰৰ বাহিৰলৈ নাযাব, ষ্টে হোম ষ্টে ছেফ। আজি লকডাউনৰ 16 দিন। আজি আপোনালোকলৈ লৈ আহিছোঁ আন এটি কবিতা, ঘৰ। কবিতাটো আবৃত্তি কৰিছে নয়নজ্যোতি বৈশ্যই। কবিতাটো লাইক কৰিব, কিবা ক'ব লগা থাকিলে কমেণ্ট কৰিব আৰু চেনেল ষ্ট্ৰেছত লিংকটো ছাবস্ক্ৰাইব কৰিব। যোৱাকালি লিংক ডেচক্ৰিপশ্যনত দি দিছোঁ।